মই এতিয়া আপোনাৰ কৰ্মজীৱনৰ ফালে আহিছোঁ অলপ। আপোনাৰ কৰ্মজীৱন আৰু গৱেষণাৰ বিষয়ে আমি অলপ আলোচনা কৰিব বিচাৰিছোঁ। মই দৰ্শকসকলক আৰু পাঠকসকলক জনাব বিচাৰিছোঁ যে শেহতীয়াকৈ ষ্টেনফৰ্ড বিশ্ববিদ্যালয়ৰ কেইজনমান গৱেষকে এখন তালিকা প্ৰস্তুত কৰিছিলে, বিশ্বৰ ইনফ্লুয়েঞ্চিয়েল ৰিচাৰ্চাৰ তালিকা এখন প্ৰস্তুত কৰিছিলে। তাতে আপুনি বিশ্বৰ শ্ৰেষ্ঠ বিজ্ঞানীসকলৰ সেই তালিকাখনতো আপোনাৰ নাম অন্তৰ্ভুক্ত হৈছে। তাত আমি আপোনাক অভিনন্দন জনাইছোঁ। আৰু আপোনাৰ পৰা এতিয়া আমি জানিব বিচাৰিছোঁ যে আপোনাৰ কৰ্মৰাজিৰ মানে এইটো এটা স্বীকৃতি হিচাপে আপুনি লৈছেনে, আৰু আপোনাৰ কৰ্মৰাজিৰ বিষয়ে আৰু অলপ আপুনি জনাব নেকি আমাক, কেনেকুৱা ধৰণৰ কৰ্ম কাম আপুনি কৰি আছে? হয়, নিশ্চয়। এইটো মই মানে যদিও কথাটো ওলাইছে বিশ্বৰ 2% বিজ্ঞানীৰ তালিকাত, মই বৰ এটা মানে ইমানো বেছি স্বীকৃতি হিচাপে ল'ব বিচৰা নাই। কাৰণ সঁচা কথা ক'বলৈ গ'লে সেই লিষ্টখনত দুটা বেলেগ বেলেগ কেটেগৰীৰ মানুহৰ নাম সোমাই আছে। এটা কেটেগৰী হৈছে তেওঁলোকে গোটেই জীৱনত কৰা কামখিনিৰ যিখিনি চাইটেশ্যন বুলি কোৱা হয় আমাৰ বিজ্ঞানৰ আমি ভাষাত, সেই চাইটেশ্যনখিনি কেলকুলেট কৰি পেলাই তেওঁলোকৰ এখন তালিকা বনোৱা হৈছে। আৰু কিছুমানৰ নাম সোমাইছে এবছৰৰ ভিতৰতে নিজৰ ফিল্ডত নিজে কাম কৰা যিটো এৰিয়া, সেই এৰিয়াটোত আটাইতকৈ বেছি চাইটেশ্যন কৰাৰ সেই 2% গোটেই পৃথিৱীৰ ভিতৰত। গতিকে মই যিহেতু আমি বহুত ইয়াং ফেকাল্টি মেম্বাৰ্ছ, গতিকে আমাৰ নামটো সোমাইছে বা মোৰ লগতে আৰু কিছুমানৰ নামটো সোমাইছে সেই এবছৰ মানে 2019 আমাৰ যিটো এৰিয়াত মানে অতি বেছি চাইটেশ্যন পোৱাৰ কাৰণে আমাৰ নামটো সোমাইছে। গতিকে এই স্বীকৃতিটো মই ভাবোঁ মোৰ কাৰণে অকল 2019 স্বীকৃতি, জীৱনৰ নহয়। কিন্তু বাকী যিসকলে পাইছে সেইলোকে গোটেই জীৱনত কৰা কামখিনিৰ স্বীকৃতি পাইছে, যিখিনি ছিনিয়ৰ প্ৰফেচাৰ বা ভাৰতবৰ্ষৰে 1400-1300 মানে বিজ্ঞানীৰ নাম সেই তালিকাত আহিছে। গতিকে তাৰ যথেষ্ট সংখ্যকেই এই স্বীকৃতি পাইছে গোটেই জীৱনজোৰা সাধনাৰ কাৰণে। কিন্তু মোৰ বা মোৰ দৰে যিকেইজনৰ নাম আহিছে 2019 কাৰণে, সেইটো হয়তো এবছৰৰ স্বীকৃতি গোটেই। গতিকে ইমান মই সেইকাৰণে বৰ এটা উৎফুল্লিত বা চিৰিয়াছলি লোৱা নাই ইমান, কিন্তু হ'লেও ভাল লাগিছে যে 2019 পোৱা চাইটেশ্যনখিনিৰ কাৰণে পৃথিৱীৰ 2% মানে চাইণ্টিষ্ট বা বিজ্ঞানীৰ তালিকাত নামটো দেখি। আৰু কামৰ ফালে আহিবলৈ গ'লে যেনেকে কৈছা অলৰেডি যে জ্যোতিৰ্বিদ্যা বা মৌলিক কণা বা তেনেকুৱা সেই বিষয়বিলাকত মই কাম কৰি আছো। আৰু আমাৰ যিটো এৰিয়া, সেই এৰিয়াটোক ইংৰাজীত হাই এনাৰ্জি ফিজিক্স ফেনমেনলজি বুলি কয়, অসমীয়াত ক'বলৈ গ'লে উচ্চ শক্তি পৰিঘটনা বিজ্ঞান হ'ব হয়তো, মানে ফেনমেনলজিটো পৰিঘটনা বিজ্ঞান বুলি কোৱা হ'ব হয়তো। মই মানে হিন্দীত শব্দটোৰ মিনিংটো জানো কাৰণে মই অসমীয়াটো সেইটোৱে হ'ব বুলি ভাবিছোঁ। এই ফিল্ডটোত সাধাৰণতে মানে আৰু দুটা মানে হাই এনাৰ্জি ফিজিক্সৰ আৰু দুটা এৰিয়া আছে, এটা হৈছে এক্সপেৰিমেণ্ট আৰু এটা হৈছে থিয়ৰী। আৰু ফেনমেনলজিটো এনেকুৱা, ইটছ লাইক এ ব্ৰিজ বিটুইন এক্সপেৰিমেণ্ট এণ্ড থিয়ৰী, মানে অকল পিয়'ৰ থিয়ৰীও নহয় বা কমপ্লিটলি এক্সপেৰিমেণ্টো নহয়, কিন্তু ইউ বিভিন্ন ধৰণৰ সূত্ৰ কিছুমানৰ ওপৰত কাম কৰা হয় বা থিয়ৰীৰ ওপৰত কাম কৰা হয়, যি থিয়ৰীয়ে মানে অবজাৰ্ভ কিছুমান ফেনমেনা এক্সপ্লেইন কৰিব পাৰে আৰু এট দ্য চেম টাইম কনচিষ্টেণ্ট উইথ যিখিনি আমাৰ ৱেল নন থিয়ৰিজ আছে বা ফৰ্মুলা আছে বা যিখিনি সূত্ৰ আছে সেই গোটেইখিনিৰ লগতো কনচিষ্টেণ্ট আৰু লগতে কিছুমান অবজাৰ্ভ ফেনমেনাও মানে এক্সপ্লেইন কৰিব পাৰে। গতিকে তেনেকুৱা ধৰণে চাবলৈ গ'লে আমাৰ যিটো মৌলিক কণাৰ যিটো আমাৰ ডেস্ক্ৰিপশ্যন আছে, যিটো ৱেল নন ডেস্ক্ৰিপশ্যন, সেইটোক আমি ইংৰাজীত মানে ষ্টেণ্ডাৰ্ড মডেল অফ ফিজিক্স বুলি কোৱা হয়। সেইটোৱে মানে আমি জানো যে আমাৰ চাৰিওফালে থকা সকলো বস্তুকে যদি আমি ভাঙি ভাঙি গৈ থাকোঁ, এটা সময়ত সকলো বস্তু মৌলিক কণালে ৰূপান্তৰিত হ'ব, যেনেকৈ ইলেক্ট্ৰন বা ইনফেক্ট প্ৰটনটো মৌলিক কণা নহয়, প্ৰটনটোকো ভাঙি পেলাই আৰু সৰু সৰু কণালে ৰূপান্তৰিত কৰিব পাৰি। গতিকে সেই ষ্টেণ্ডাৰ্ড মডেল অফ ফিজিক্স বুলি যিটো কোৱা হয়, এইটো 1970s ৱাইনবাৰ্গ, চালাম আৰু গ্লেছৱে সেইটো আগবঢ়াইছিলে, যাৰ কাৰণে তেওঁলোকে নবেল প্ৰাইজো পালে। সেই
ষ্টেণ্ডাৰ্ড মডেলে এই গোটেই মৌলিক কণাবিলাকে কেনেকৈ ইটোৱে সিটোৰ লগত ইণ্টাৰেক্ট কৰে, কেনেকৈ সিহঁতে নিজৰ মাছ বা যিটো অসমীয়াত ভৰ বুলি কোৱা হয় ভৰটো কেনেকৈ উৎপত্তি হ'ল, সেই কথাবিলাক সেই ষ্টেণ্ডাৰ্ড মডেলটোৱে খুব ধুনীয়াকৈ মানে এক্সপ্লেইন কৰিব পাৰে। কিন্তু তাৰ পিছতো কিছুমান বস্তু সেই মডেলটো এক্সপ্লেইন কৰিব নোৱাৰে। এতিয়া ভৰ কেনেকৈ পায় সেইটো ধৰা হিগছ বজন বা যিটো গড পাৰ্টিকুল বুলি কোৱা হয়, সেইটো 2012 চনত যিটো লাৰ্জ হেড্ৰন কলাইডাৰত ডিস্কভাৰ কৰিলে। তাৰপিছতে বহুতখিনি কথা কনফাৰ্ম হৈ গ'ল ষ্টেণ্ডাৰ্ড মডেলৰ বিষয়ে, যে কেনেকৈ ভৰ পায় আমি গম পালোঁ, কেনেকৈ ইটোৱে সিটোৰ লগত ইণ্টাৰেক্ট কৰে সেইটো গম পালোঁ। কিন্তু তাৰপিছতো কিছুমান বস্তু আমি এতিয়াও এক্সপ্লেইন কৰিব নোৱাৰোঁ ষ্টেণ্ডাৰ্ড মডেলৰ জৰিয়তে। গতিকে মোৰ যিখিনি কাম সেইখিনি কামত আগবঢ়োৱাত দুই তিনিটামান মানে ডেফিচিয়েঞ্চি অৰ ডিছক্ৰিপেঞ্চি ইন দ্য ষ্টেণ্ডাৰ্ড মডেল, সেইটো হৈছে যে নিউট্ৰিনো নামৰ এটা ফাণ্ডামেণ্টেল পাৰ্টিকুল আছে, এটা মৌলিক কণা আছে, সেইটোৰ যিটো ভৰ, সেইটো ভৰ আগতে মানে যেতিয়া ষ্টেণ্ডাৰ্ড মডেলৰ সূত্ৰটো দিয়া হৈছিলে তেতিয়া ভৰ নাই বুলি কোৱা হৈছিলে, যে এইটো কমপ্লিটলি মাছলেছ, যেনেকে আমাৰ যিহেতু ফটনৰ নিচিনা মাছলেছ বুলি কোৱা হৈছিলে। কিন্তু আমি এতিয়া জানো যে নিউট্ৰিনো মাছলেছ নহয়, নিউট্ৰিনোটো মেছিভ। গতিকে কেনেকৈ নিউট্ৰিনোৱে ভৰ পাব পাৰে সেই বিষয়টো ষ্টেণ্ডাৰ্ড মডেলত মানে ব্যাখ্যা কৰিব পৰা নাযায়। গতিকে সেইটো এটা মটিভেশ্যন যে তুমি এটা নতুন সূত্ৰ আগবঢ়াব লাগিব যি সূত্ৰই নিউট্ৰিনোৰ মাছটো দিব পাৰে। এতিয়া যদি মই বিশ্ব ব্ৰহ্মাণ্ডৰ ফাললৈ যাওঁ, আৰু কিছুমান তেনেকুৱা পাজুল আছে, তেনেকুৱা যেনেকে ফৰ এক্সাম্পল আমি এতিয়া জানো যে আমি যিবোৰ মৌলিক কণাৰ বিষয়ে ভালদৰে পঢ়িছোঁ বা গৱেষণাগাৰত তৈয়াৰ কৰিব পাৰিছোঁ ইন মানে বিভিন্ন পৰীক্ষাৰ জৰিয়তে, সেই কণাবিলাকে গোটেই বিশ্ব ব্ৰহ্মাণ্ডখনৰ অকল 5% দিব পাৰে। গোটেই বিশ্ব ব্ৰহ্মাণ্ডখনৰ মই শক্তিখিনি যদি 100% বুলি কওঁ, তাৰ অকল 5% আমি যিবোৰ দেখোঁ আমাৰ চাৰিওফালে থকা যিবোৰ মৌলিক কণা, যেনেকৈ প্ৰ'টন, ইলেক্ট্ৰন বা তেনেকুৱা, সেই গোটেইখিনি মিলাই অকল 5% হ'ব পাৰে। মানে আমি যিখিনি দেখি আছোঁ, মানে নক্ষত্ৰপুঞ্জ বা গ্ৰহাণুপুঞ্জ বা যিবোৰ গেলেক্সি বা তেনেকুৱা, সেই গোটেইখিনি মিলাইও 5% হ'ব পাৰে। আৰু তাৰ বাকী 26% বা 27% আমাৰ গোটেই ব্ৰহ্মাণ্ডখনৰ আহে সামথিং কল ডাৰ্ক মেটাৰ। অ'কে, চ' অসমীয়াত হয়তো ক'লে কৃষ্ণ কণা বা তেনেকুৱা ক'ব পৰা যাব। গতিকে ডাৰ্ক মেটাৰটোৰ বিষয়ে ষ্টেণ্ডাৰ্ড মডেলত একো ব্যাখ্যা নাই। আৰু ডাৰ্ক মেটাৰৰ বিষয়ে আমাৰ যিবোৰ প্ৰমাণ ফ্ৰম এষ্ট্ৰফিজিক্সেই হওক বা কছমলজিৰ যি বিভিন্ন এক্সপেৰিমেণ্টৰ ফালৰ পৰা যোৱা 9-10 দশক ধৰি পেলাই তাৰ বিষয়ে বহুতো প্ৰমাণ পোৱা গৈছে। আৰু গতিকে এতিয়া আমি নিশ্চিত যে বিশ্ব ব্ৰহ্মাণ্ডৰ 26 বা 27% ডাৰ্ক মেটাৰৰ পৰা পোৱা গৈছে, আৰু বাকীখিনি যদি যিহেতু মই কৈছিলোঁ যে 100% যদি 5% আমি দেখা পোৱা যিখিনি মৌলিক কণা, 27% ডাৰ্ক মেটাৰ, আৰু বাকী যিখিনি থাকিলে 68% হ'ব, সেই 68% ডাৰ্ক এনাৰ্জি বুলি কোৱা হয়। এতিয়া ডাৰ্ক এনাৰ্জিৰ বিষয়েও আমি একো নাজানো, আমি এটাই জানো যে ডাৰ্ক এনাৰ্জিৰ কাৰণে বৰ্তমান বিশ্ব ব্ৰহ্মাণ্ডখনৰ কি হৈছে বুলি ক'বলৈ গ'লে আমি জানো যে বিশ্ব ব্ৰহ্মাণ্ডখন এক্সপান হৈ গৈ আছে, আৰু সেই এক্সপানশ্যন যিটো হৈ আছে এক্সপানশ্যনটো সময়ৰ লগে লগে সলনি হৈ গৈ থাকে। এতিয়া আমি জানো যে আমাৰ যিখিনি মৌলিক কণা আছে বা ডাৰ্ক মেটাৰকো যদি আমি তাৰ মাজতে সুমুৱাই লওঁ, গোটেইখিনিকে যদি আমি মেটাৰ বা পদাৰ্থ বুলি কওঁ, সেই পদাৰ্থখিনিয়ে ইউনিভাৰ্ছখনৰ আমাৰ বিশ্ব ব্ৰহ্মাণ্ডৰ যিটো এক্সপানশ্যনৰ যিটো ৰেট, সেই ৰেটটো সময়ৰ লগে লগে কমাই আনে। এইটো ডিচিলাৰেশ্যন বুলি কয়, ত্বৰণটো কমাই কমাই আনি থাকে সময়ৰ লগে লগে। কিন্তু আমি যদি এতিয়া বৰ্তমানৰ যিখিনি আমাৰ প্ৰমাণ, ফৰ এক্সাম্পল নবেল প্ৰাইজো পাইছিলে সেইটোৰ কাৰণে, তেওঁলোকে কি কি চাইছিলে, কিছুমান বহুত দূৰত থকা কিছুমান ছুপাৰনোভা, সেই ছুপাৰনোভাবোৰ তেওঁলোকে লক্ষ্য কৰিছিলে, আৰু ছুপাৰনোভাবোৰ আমাৰ পৃথিৱীৰ পৰা কিমান কিমান গতিত আঁতৰি গৈ আছে, সেই বেগটো তেওঁলোকে সময়ৰ লগে লগে সেইটো তেওঁলোকে মেজাৰ কৰিছিলে। আৰু তাৰ পৰা তেওঁলোকে গম পালে যে ত্বৰণটো বাঢ়ি বাঢ়ি গৈ আছে, মানে
যেটো বেগটো বাঢ়ি বাঢ়ি গৈ আছে, গতিকে তৰণটো মানে পজিটিভ, যেটো একচেলাৰেশ্যনটো পজিটিভ, গতিকে ইউনিভাৰ্চখনৰ যেটো ৰেট অফ এক্সপানশ্যন সেইটো সময়ৰ লগে লগে বাঢ়ি বাঢ়ি গৈ আছে। গতিকে সেই বস্তুটো আমাৰ যিখিনি পদাৰ্থ বুলি মই যিটো ক'লো, যিখিনি সাধাৰণ পদাৰ্থ, মৌলিক কণাই হওক বা ডাৰ্ক মেটাৰকো মই সোমোৱাই ল'লো, সেইখিনিয়ে দিব নোৱাৰে। গতিকে সেইখিনিৰ পৰা আমি জানো যে 68% ডাৰ্ক এনাৰ্জিৰ পৰা আহিব পাৰিব, কিন্তু ডাৰ্ক এনাৰ্জিটো কিহৰ পৰা আহিছে সেইটো আমি এতিয়াও নাজানো। এতিয়া মই ডাৰ্ক এনাৰ্জিত মই কাম কৰা নাই আজিলৈকে, যদিও বিষয়টো মোৰো ভাল লাগে। মই নিউট্ৰিনৰ যিটো ক'লো, মই নিউট্ৰিনৰ কেনেকৈ ভৰ লাভ কৰে সেইটোৰ ওপৰত কৰি আছিলোঁ। সেইটোৰ ওপৰত মই একচুৱেলি PhDৰ পৰাই কাম কৰি আছিলোঁ, আৰু PhDৰ শেষৰ ফাললৈ মই ডাৰ্ক মেটাৰৰ ওপৰতো কাম কৰা আৰম্ভ কৰিছিলোঁ। আৰু সেই ডাৰ্ক মেটাৰ আৰু সেই নিউট্ৰিনৰ জৰিয়তেই গোটেই মানে এই ষ্টেণ্ডাৰ্ড মডেলতকৈ অকণমান এখোজ আগবাঢ়ি গৈ পেলাই কেনেকুৱা ধৰণৰ সূত্ৰ আগবঢ়াব পাৰি যাতে নিউট্ৰিনৰ ভৰটো আৰু ডাৰ্ক মেটাৰৰ বিষয়টো আমি ব্যাখ্যা কৰিব পাৰোঁ। আৰু অকল ব্যাখ্যা কৰাই নহয়, এতিয়া বিজ্ঞানত যদি মই এটা সূত্ৰ এটা আগবঢ়াওঁ, সেই সূত্ৰটোৰ পৰীক্ষাগাৰত কেনেকৈ প্ৰমাণ কৰিব পৰা যাব সেইটো এটা যথেষ্ট মানে জৰুৰী কথা। গতিকে সূত্ৰটো আগবঢ়োৱাৰ লগে লগে আমি এইটো চাব লাগিব, যিহেতু আমাৰ ফিল্ডটো, যিটো মই যেনেকৈ ক'লো যে পৰিঘটনা বিজ্ঞান, গতিকে আমাৰ ফিল্ডটোত অকল এটা সূত্ৰ আগবঢ়াই দিলেই নহ'ব, সূত্ৰটো কেনেকৈ পৰীক্ষাগাৰত প্ৰমাণ কৰিব পৰা যাব বা ফলচিফাই কৰিব পৰা যাব, সেই কথাবিলাক আমি মানে সেই কথাখিনিও আমি ব্যাখ্যা কৰিব লাগিব। এতিয়া চাবলৈ গ'লে আমাৰ লাৰ্জ হেড্ৰন কলাইডাৰ যিটো চাৰ্নত এক্সপেৰিমেণ্ট চলি আছে 2008 চনৰ পৰা, সেই এক্সপেৰিমেণ্টটোৱে ইতিমধ্যে বহুতো এনেকুৱা সূত্ৰ যিবোৰ নিউট্ৰিনৰ ভৰ বা ডাৰ্ক মেটাৰৰ কাৰণে আগবঢ়োৱা হৈছিলে যোৱা 4-5 দশকত, বহুতো সূত্ৰক সেই লাৰ্জ হেড্ৰন কলাইডাৰৰ যিখিনি ডেটা পোৱা গৈছে সেইখিনিয়ে ইতিমধ্যেই ৰুল আউট কৰিছে বা বহুত কনষ্ট্ৰেইন কৰি দিছে সিহঁতৰ সেই সূত্ৰবিলাক। গতিকে নতুন সূত্ৰ এটা আগবঢ়োৱাটো সহজ, কিন্তু মই সহজ বুলিয়েই কৈছোঁ, কিন্তু সেই সূত্ৰটোৱে গোটেই যিখিনি আমাৰ এক্সপেৰিমেণ্ট চলি আছে মানে পৰীক্ষা চলি আছে পৃথিৱীৰ বিভিন্ন কোণত, অকল লাৰ্জ হেড্ৰন কলাইডাৰ নহয়, সেই পৰীক্ষাগাৰৰ যিবোৰ প্ৰমাণ, সেই প্ৰমাণবোৰৰ লগত সেই সূত্ৰটোৰে খাপ খাইছে নে নাই সেই কথাখিনিও আমি চাব লাগিব। গতিকে সূত্ৰ এটা আগবঢ়ালেই যথেষ্ট নহয়, সেই সূত্ৰটোৱে হয়তো অলৰেডি যিখিনি এক্সপেৰিমেণ্ট কৰা হৈছে সেই এক্সপেৰিমেণ্টে হয়তো সেই সূত্ৰটো অলৰেডি ডিছফেভাৰ বা ৰুল আউট কৰিয়ে গৈছে। গতিকে আমাৰ কামবোৰ তেনেকুৱা, নিউট্ৰিনো আৰু ডাৰ্ক মেটাৰৰ ওপৰত মই PhDৰ পৰাই কাম কৰি আছোঁ। আৰু ৰিচেণ্টলি মই অকণমান আমাৰ গ্ৰুপটোত আমি অকণমান কছমলজিৰ আৰু অকণমান ডিটেইলছৰ বিষয়ে জানিবলৈ চেষ্টা কৰিছোঁ। এটা হৈছে মই যি মানে যিটো ফেজ ট্ৰানজিশ্যনৰ কথা ক'লোঁ, ফেজ ট্ৰানজিশ্যন যেনেকৈ বৰফৰ পৰা পানী হ'ল, পানীৰ পৰা গেছ হ'ল, তেনেকুৱা বস্তুৱে, কিন্তু সেই তেনেকুৱা ফেজ ট্ৰানজিশ্যনবিলাক অকল আমাৰ পৰীক্ষাগাৰত বা আমাৰ কিটচেনত বুলিয়েই নহয় বা আমাৰ ফ্ৰিজত বুলিয়েই নহয়, সেইটো আমাৰ ইউনিভাৰ্চখনতো হ'ব পাৰে। আমাৰ বিশ্ব ব্ৰহ্মাণ্ডখন এতিয়া বয়স চাবলৈ গ'লে 14 বিলিয়ন ইয়েৰ্ছ, গতিকে যিহেতু টাইম T=0ৰ পৰা T=14 বিলিয়ন ইয়েৰ্ছলৈ আহোঁতে বহুতো ধৰণৰ ঘটনা মানে সংঘটিত হৈছে, তাৰে কিছুমান ঘটনাক আমি মানে ফেজ ট্ৰানজিশ্যনৰ কথাও বুলি ভাবিব পাৰোঁ। ফৰ এক্সাম্পল, আমাৰ যিহেতু হাইড্ৰজেন এটম যিটো আছে, হাইড্ৰজেন এটমটোত এটা প্ৰটন আৰু এটা ইলেক্ট্ৰন মিলি পেলাই হয়। এতিয়া হাইড্ৰজেন এটমটোক যদি মই এটা ফটন দি পেলাই মানে খুন্দিয়াব চেষ্টা কৰোঁ, যদি ফটনটোৰ এনাৰ্জি বা শক্তি হাইড্ৰজেনৰ আয়নাইজেশ্যন এনাৰ্জিতকৈ যদি বেছি হয়, তেতিয়া হাইড্ৰজেনটো এটা প্ৰটন আৰু ইলেক্ট্ৰনলৈ আকৌ ভাগ ভাগ হৈ যাব। গতিকে বিশ্ব ব্ৰহ্মাণ্ডখনতো যদি আমি পিছুৱাই গৈ থাকোঁ সময়ত, আমি এইটো ভাবিব পাৰোঁ যে বিশ্ব ব্ৰহ্মাণ্ডখনৰ টেম্পাৰেচাৰটো বাঢ়ি বাঢ়ি গৈ আছে, কাৰণ ভলিউম কমিলে টেম্পাৰেচাৰ বাঢ়ে, সেইটো আমি গেছৰ সূত্ৰৰ পৰাও জানো। গতিকে আমি এনেকুৱা ভাবিব পাৰোঁ যে এতিয়া চব বস্তু হাইড্ৰজেনৰ পৰাই ফৰ্ম হৈছে বা হিলিয়ামৰ পৰা ফৰ্ম হৈছে বা কাৰ্বনৰ পৰা ফৰ্ম হৈছে, যদি আমি পিছুৱাই গৈ থাকোঁ, বিশ্ব ব্ৰহ্মাণ্ডখন ইমানেই মানে উষ্ণতাটো বাঢ়ি বাঢ়ি গৈ থাকিব, এটা সময়ত এই গোটেই
এটম বিলাক দ্বিখণ্ডিত হৈ পেলাই মানে প্ৰটন ইলেক্ট্ৰন হৈ যাব, এটা সময়ত প্ৰটন বিলাকো দ্বিখণ্ডিত হৈ পেলাই তাৰ ভিতৰৰ যিবোৰ আছে কোৱাৰ্ক কোৱাৰ্ক বা যিবোৰ গ্লুৱন যিবোৰ আমি জানো সেই সেই এটা তেনেকুৱা মানে অৱস্থালৈ মানে ৰূপান্তৰিত হ'ব। গতিকে কি হয়, বিশ্ব ব্ৰহ্মাণ্ডখন যেতিয়া এক্সপান্ড হৈ হৈ গৈ আছে তাৰ উষ্ণতাটো কমি কমি গৈ আছে আৰু কমি কমি যাওঁতে বিভিন্ন ধৰণৰ ফেজ ট্ৰানজিশ্যন হ'ব পাৰে, যেনেকে তুমি যেনেকে আমি ৱাটাৰটো কুল কৰি গৈ থাকিলে আইচ হৈ যায়, আইচটোৰ ষ্ট্ৰাকচাৰটো কমপ্লিট বেলেগ, ৱাটাৰৰ বস্তুটো কমপ্লিট বেলেগ, গতিকে তেনেকুৱা ধৰণৰ ফেজ ট্ৰানজিশ্যন ইউনিভাৰ্চখনতো হৈছে বা হোৱাৰ সম্ভাৱনা আছিলে। সেইকাৰণে আৰু সেইবোৰৰ কেনেকৈ চাব পাৰি, এতিয়া যিহেতু গ্ৰেভিটেশ্যনেল ৱেভছৰ ওপৰত বহুত এক্সপেৰিমেণ্ট চলি আছে, গতিকে সেইটো এটা নতুন কাম আমি হাতত লৈছোঁ যে যিহেতু আমাৰ ইণ্ডিয়াটো এটা ইণ্ডিয়া বেছড গ্ৰেভিটেশ্যনেল ৱেভৰ এটা মানে এক্সপেৰিমেণ্ট আৰম্ভ কৰাৰ কথা আছে, গতিকে সেই গ্ৰেভিটেশ্যনেল ৱেভছ বেছড মানে এক্সপেৰিমেণ্টবিলাকত এনেকুৱা আৰ্লি ইউনিভাৰ্চৰ যদি কিবা ফেজ ট্ৰানজিশ্যন প্ৰুভ কৰিব পাৰি, এইটো যথেষ্ট কাম হৈ আছে, অলৰেডি বহুত মানুহে কাম কৰিছে, গতিকে আমি তেনেকুৱা এটা কামো হাতত লৈছোঁ, মোৰ ষ্টুডেণ্ট এজনে কৰি আছে। গতিকে মানে আমাৰ কামবিলাক যেনেকে প্ৰসাৰিত হৈ গৈ থাকে, যিহেতু জানিবলগীয়া বহুত কথাই আছে বিশ্ব ব্ৰহ্মাণ্ডখনৰ বিষয়ে, গতিকে লাহে লাহে মোৰ কামবিলাকো তেনেকে অকণমান প্ৰসাৰিত হৈ পেলাই নতুন নতুন প্ৰজেক্টৰ ফাললৈ আমি মানে গৈ আছোঁ।